মাই ইউটিউব চেনেল পজিটিভ MK বন্ধুসকল পুনৰ আজি এটা মই নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ বন্ধুসকল আজি মই দেখাম আপোনালোকক এটা স্মাৰ্ট পেন বনাই দেখাম বন্ধুসকল এই পেনটোৰে আপুনি ব্যৱহাৰ কৰি থকা এন্ড্ৰইড ফোনটোত আপুনি ইউজ কৰিব পাৰিব যিকোনো টাচৰ কাম কৰিব পাৰিব যিকোনো যদি আপুনি টাচৰ ডিভাইচ চলাই আছে আঙুলিৰে টাচ কৰে তেন্তে এই পেনটোৰে আপুনি টাচ কৰিব পাৰিব বন্ধুসকল এই পেনটো আপোনাৰ বিভিন্ন সময়ত কামত আহিব যদিহে আপুনি অনলাইন টিচিং লাইনত আছে যদিহে আপোনাৰ ঘৰত শিশু আছে তেন্তে আপোনাৰ খুবেই প্ৰয়োজনীয় এই ভিডিঅ'টো আপোনাৰ কাৰণে তো বন্ধুসকল এই পেনটো বনাবৰ কাৰণে আপোনাক মাত্ৰ এটা লাঠি লাগিব এইটো দেখিছে এইটো পেন এইটো মই মাত্ৰ এটা লাঠিৰে বনাইছো আপুনি একদম সহজ ঘৰতে বনাব পাৰিব এইটো বনাবৰ কাৰণে কোনো ধৰণৰ আপোনাৰ পইচা খৰচ কৰিব লগা নহয় তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো ভাল পাব সম্পূৰ্ণ শেষলৈকে চাব আৰু বন্ধুসকল যদি আপুনি মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ